গুড মৰ্নিং কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল মোৰো ভাল আৰু আজি ৰাতিপুৱা খোজ কাঢ়িব ওলাইছো আৰু ইমান কুঁৱলী পৰি আছে একো দেখা নাযায় চাৰিওপিনে পুৰা ব্লাৰ হৈ আছে ইমান আজি কুঁৱলী পৰি আছে আৰু এনেকে কুঁৱলী পৰি থকাত মানে খোজ কাঢ়িব যোৱাৰ মজাটো বহুত বেলেগ হয় বহুত ভাল লাগে ঠাণ্ডা দিনত এনেকে খোজ কাঢ়ি আৰু ইপিনে চাওক আপোনালোকে কিমান কুঁৱলী পৰি আছে একো দেখা নাযায় পুৰা ব্লাৰ হৈ আছে চাৰিওপিনে তো আকৌ ওলাইছো ৰাতিপুৱা আজি এনেকে বহুত দিন পিছত খোজ কাঢ়িবলৈ আৰু ব্লগিং কৰিব লৈছো নতুনকে মাজতে কৰা একদম টোটালি বন্ধ কৰি দিছিলো টাইমৰ অভাৱত তো বাৰু আপোনালোকে ভিডিঅ'বোৰ চাব আৰু লাইক কমেন্ট কৰিব সাপোৰ্ট কৰিব যিমান পাৰে মৰম দিব আৰু ভাল ভাল ব্লগিং দি থাকিম তো বাৰু আজি ব্লগটো গতে চাব দে স্কিপ নকৰাকে তো ব্লগ গাইছে মোৰ লগত ৰাতিপুৱা খোজ কাঢ়িবলৈ ঠাণ্ডা আৰু এইফালে চাওক ৰাতিপুৱা কিমান বগৰী আমাৰ ইপিনে মানে পৰি আছে পৰি থাকে এনেকে কোনো খাবলৈ মানুহ নাই বাৰু ঠাণ্ডাত আৰু ইফালে পুৰা ব্লাৰ হৈ আছে আৰু ইয়াত আমি আমাৰ কাৰণ বহুত কুঁৱলী দি আছিলে আজি তো ভাবিলো ঘৰৰ ভিতৰত সোমাই যাওগে তো এতিয়া হল 10:30 আৰু ইফালে আছে কুকুৰ দুটা কিমান ধুনীয়াকৈ খেলি আছে আৰু এই কুকুৰৰ পালিটো ইমান মৰম লগা কিন্তু খেলিলো বাৰু ভয়কে কাৰণ কামুৰি দিব পাৰে সৰু পালি একো গম নাপায় তো তেনেকে বেছি আৰু কি নকৰিলো বাৰু অকমান টাইম খেলিলো তো এতিয়া ঘৰত যাই কিনে ফ্ৰেছ হৈ অকমান কিবা খাই ঘৰৰ কাম কৰোগে আৰু চাও কিমান ধুনীয়া ৰ'দ দিছে আৰু এই জায়গাডোখৰ আছে বহুত ভাল লাগে বহুত ধুনীয়া ৰ'দ দিয়ে অকমান আগত আহিছিলো আহি কিনে আৰু ঘৰত গৈছিলো আৰু আহিলো আৰু এয়া চাক বগৰী পকা বগৰী আৰু এনেকুৱা ঠাণ্ডা দিনত ৰ'দত বগৰী খোৱাৰ মজাই বেলেগ আৰু ভিতৰত মানে ইমান ঠাণ্ডা ঘৰৰ ভিতৰত অকমান বাহিৰত ওলাই আহিছো হেয়া জাম্পাৰ পিন্ধি লৈছো ইমান ঠাণ্ডা আৰু সূৰ্যটো অকমান মানে এই জায়গাডোখৰত অকমান মানে ৰ'দটো দিয়ে তো তেনেকে ভাল লাগে আৰু ইয়াতে ৰ'দ পোৱাই ঠাণ্ডা দিনত তো তেনেকে আহো আৰু ইফালে চাওক কিমান বগৰী পকিছে এই গছজোপাত এতিয়াতো বগৰী খোৱাৰে বতৰ হয় নে নহয় তো গাইজ মোৰ অফিসৰ পৰা আহি ভাত চাত খোৱা হৈ গ'ল আৰু এতিয়া বাজিলে 2:30 আৰু মই অকমান পিছত অফিসত যামে আৰু যোৱাৰ আগত অকমান ভাবিলো এই বাহিৰত ৰ'দ দি আছে বহুত তাতে গৈ অকমান টাইম এনে ৰ'দ পোৱা আৰু বহুত ঠাণ্ডা লাগি আছে ৰাতিপুৱা গা ধুই গৈছিলো তো মই আজি ভাত খালো দালি দি তো গাইজ বলক বাহিৰত যাওঁ মোৰ লগত খোৱাৰ পিছত অকমান তামোল নাখালে মুখটো একদম বেয়া লাগি থাকে তো অকমান তামোল খালো মই খাই এতিয়া বাহিৰত যাম বলক আৰু এবাৰ বাহিৰত